Namaskar, apuni sai se druto sangbad, moi Jayanta Madhav Goswami. Paris Olympicot, aji Manu Bhakkarer padok joyon juz, 25 meter pistol khakhar churanto khelot obotino hobo, bharotiyo shooter goraki, bharotiyo archer Deepika Kumari Germany archer birudhe pre-quarter final. Aji Ahombakir babe ek oitihasik din, Jagirudot sthapon hobologia semiconductor prokolpor, bhumi pujon koriba mukhyamantri Himanta Biswa Sarmai, 27000 koti taka biyare 2026 sonot prokolpo sampurna korar lokhyot Tata Groupor, prokolpotot porokkho aru protyekkhobhabe nijukti pabo 30000 nibonuwar jubok juboti. Bharat Sri Lankar mazot prothomkhon edinia draw, Colombor R Premdasa Stadiumot onusthito khelot, prothome batting kori ghorua dolte Bharatok bandhi disil 231 ranor lokkhyo. Nirdharito over 230 ran koriyei ataikita wicket heruale Bharate, deobare Bharat Sri Lankar mazot ditiyokhon edinia. Swadhinota dibokhor prakhyanot landing bonancholot uddhar bujon porimanor ostro, bonancholor ghon aranyot lukuai thoa obosthat uddhar ostro hostro, landing arukhe solo abhijanot uddhar hoy hostro nirmito 5ta bonduk, tini jai guli. Sandhiyar pura majnikhaloke landing bonancholot arukhe solaisil abhijan, swadhinota dibokhor somoyot kutakhat sanghotito korar babe ostrokhini lukuai thoar sandeh arukhir, obosse etialuke ei somporkot kono lokoke atok ba greptar kora nai arukhe. অসমৰ দুই যুৱকক অপহৰণ নগাঁৱৰ যোৱা সোমবাৰৰ পৰা নাগালেণ্ডৰ লুংথুত বন্দী হৈ আছে অসমৰ দুজন যুৱক নগাঁৱৰ দুৰ্বৃত্তই অপহৰণ কৰা যুৱক দুজন হৈছে নকোছাৰী বালিজান আৰু নতুন মাটিৰ জাকিৰ আলী আৰু পুটুৱালি দুইজন যুৱকৰ মুক্তিৰ বিনিময়ত নগাঁও ভিলেজ কাউন্সিলে দাবী কৰিছে 3 লাখ টকা বিগত 6 দিন ধৰি যুৱক দুজনক বন্দী কৰি ৰাখিছে নাগালেণ্ডৰ লুংথুত মণিপুৰত হাজুৰ CRPF জোৱানৰ আত্মহত্যা মণিপুৰত কৰ্মৰত অৱস্থাত প্ৰসন্ন কুমাৰ ডেকা নামৰ জোৱানজনে নিজৰ সার্ভিস বন্দুকৰে গুলিয়াই আত্মহত্যা কৰে দুবছৰ ধৰি মণিপুৰত কৰ্মৰত আছিল জোৱানজন গুৱাহাটীৰ মেগা প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ গুৱাহাটীৰ ৰিং ৰোডৰ বাবে কেন্দ্ৰই আবণ্টন দিছে 5729 কোটি টকা 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটীৰ ৰিং ৰোড উত্তৰ গুৱাহাটী বাইপাছ আৰু বৰ্তমান গুৱাহাটী বাইপাছৰ উন্নয়ন বৰ্তমান বাইপাছৰ পৰিৱৰ্ধনৰ বাবে ধন আবণ্টনত অনুমোদন জনাইছে কেন্দ্ৰই ফুকুৰবাৰে অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় কেবিনেটৰ বৈঠক ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব আৰু এখন দলং ৰিং ৰোডে সিলিগুৰি সেলছৰ শিলং জৰহাট তেজপুৰ জুগিঘুপা আৰু বৰপেটাৰ মাজত হুছল কৰি তুলিব পথ যোগাযোগ কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ পাছতে একযোগে গুৱাহাটীৰ ৰিং ৰোডৰ ভিডিঅ শ্বেয়াৰ কৰিলে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে গুৱাহাটীৰ ৰিং ৰোডৰ মেগা প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অলিম্পিকত অব্যাহত ভাৰতৰ জয়যাত্ৰা অলিম্পিকত জয়যাত্ৰা আৰম্ভ লক্ষ্য সেনৰ পুৰুষৰ বেডমিণ্টনৰ সেমিফাইনেলত উপনীত লক্ষ্য সেন 19-21 21-15 21-12 পইণ্টত জয়ী হয় লক্ষ্য সেন বঙাইগাঁৱত পৌৰপতি প্ৰহাৰ নলা নিৰ্মাণক কেন্দ্ৰ কৰি ৰাইজৰ সৈতে সংঘাত পৌৰপতি সুবোধ চন্দ্ৰ দাসৰ একাংশ লোকে শাৰীৰিকভাৱে অপদস্থ কৰে পৌৰপতিজনক চহৰখনৰ 16 নম্বৰ ৱাৰ্ডত এই ঘটনা ৱাৰ্ডটোত চলি আছিল নলাৰ নিৰ্মাণ কাৰ্য একাংশ লোকে নলা নিৰ্মাণত সৃষ্টি কৰিছিল বাধাৰ তাৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈছিল পৌৰপতিজন প্ৰথমে কাজিয়া তাৰ পাছতে একাংশ লোকে আক্ৰমণ কৰে পৌৰপতিজনক ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে দুয়োটা পক্ষই ডিব্ৰুগড়ৰ জিমখানা ক্লাব কাণ্ডৰ তদন্ত অব্যাহত ভীম ৰজকৰ মৃত্যুৰ ঘটনাত মেনেজাৰসহ আটক তিনিজন চিআইডিৰ জি আইজিপি সংযুক্তা পুৰাশৰৰ নেতৃত্বত ঘটনাৰ তদন্ত ক্লাব হাউছৰ যাদৱ উপাধিৰ এজন মেনেজাৰসহ আটক তিনিজনক তিতাবৰত বিদ্যুৎ স্পৃষ্ট হৈ যুৱকৰ মৃত্যু মৃত যুৱকজন বলু দাস তিতাবৰত নতুন ককিলা গাঁৱত সংঘটিত হৈছে শোকাবহ ঘটনা ঘৰতে চিলিং ফেন মেৰামতি কৰি থকা অৱস্থাত বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হয় যুৱকজনৰ কাকোপথাৰৰ নৱজ্যোতিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ অৰুণাচল সীমান্তৱৰ্তী অসমৰ একাংশ জনতাই অৱৰোধ কৰে ৰাষ্ট্ৰীয় ঘাইপথ দিৰাগ গেটত অৰুণাচলৰ চুবুৰীয়া গাঁৱৰ লোকসকলক ILP নহলে অৰুণাচলত প্ৰৱেশত বাধা প্ৰদান কৰাত প্ৰতিবাদত উত্তাল ৰাইজ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ ইছৰোৱে প্ৰেৰণ কৰিব ভাৰতীয় জ্যোতিৰ্বিজ্ঞানী বিজ্ঞানী শুভাংশু শুক্লা আৰু প্ৰশান্ত নায়াৰৰ নাম ঘোষণা কৰিছে ইছৰোৱে ইতিমধ্যে এই সম্পৰ্কত ইছৰোৱে স্পেচ ফ্লাইট এগ্ৰিমেণ্ট কৰিছে নাছাৰ সৈতে গগনযানৰ পূৰ্বে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ ইছৰোৱে প্ৰেৰণ কৰিব এই দুগৰাকী বিজ্ঞানীক Royal Global University অনুষ্ঠিত ছাত্ৰ প্ৰৱেশ কাৰ্যসূচী দীক্ষাৰম্ভ 2024 উত্তৰ পূৰ্বাঞ্চলৰ আয়কৰ বিভাগৰ প্ৰধান আয়ুক্ত শ্ৰীমতী চৈতালী পানমে আৰু আনফৰ গ্ৰুপ অফ কোম্পানীৰ স্বত্বাধিকাৰী শ্ৰীযুত মুস্তাক আহমেদ আনফৰ আলীয়ে ভাষণ প্ৰদান কৰে
প্রয়াত ডক্টর পার্বতী শরণ ভট্টাচার্যর ঘরত মুখ্যমন্ত্রী সদ্য প্রয়াত ভট্টাচার্যক শ্রদ্ধাঞ্জলি জ্ঞাপন মুখ্যমন্ত্রীর 26 জুলাইত বার্ধক্যজনিত কারণত দেহাবসান হয়েছিল ভট্টাচার্যর সরকারী আয়ুর্বেদিক মহাবিদ্যালয়ের অধ্যক্ষ আছিল ভট্টাচার্য বরমার বিধায়ক ভূপেন বড়োর ঘরের সম্মুখত গুলির শব্দ ঘটনার সময় ঘরত নাছিল বিধায়ক ভূপেন বড়ো রাইজে গুলির শব্দ বলে নিশ্চিত করার পিছতে আতঙ্ক ঘটনাস্থলীত উপস্থিত হয়ে তদন্ত আরক্ষীর 26 নির্বাচনের পূর্বে রাজ্যিক বিজেপির বিদ্রোহের উপমুখনি অশোক শর্মার পিছত প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজীন গুহাইর নেতৃত্বত বিজেপির বিসম্বাদর রাজনীতি গোলাঘাটত জ্যেষ্ঠ বিজেপি নেতা রাজীন গুহাইর নেতৃত্বত অসন্তুষ্ট বিজেপি নেতা কর্মীর বৈঠক তিনিচুকীয়ার পিছত গোলাঘাটত অসন্তুষ্ট নেতা কর্মীর বৈঠকক লৈ বিজেপিত কপনি 2026 বিধানসভা নির্বাচনক লৈ বিরোধী ঐক্য মঞ্চৰ কুচকাওয়াজ আৰম্ভ 4 আগষ্টত গুৱাহাটীত অনুষ্ঠিত হ'ব বিরোধী ঐক্য মঞ্চৰ সভা বিজেপি বিরোধী সকলো দলক ঐক্যবদ্ধ হ'বলৈ আহ্বান লুৰিণ জ্যোতি গগৈ 4 আগষ্টৰ সভাক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা 3 মাহৰ পিছত মহানগরীর শান্তিপুরের বন করা কিশোরীর রহস্যজনক মৃত্যুর গোচর পঞ্জীয়ন ভুক্তভোগীর ঘরলৈ গৈ এজাহার গ্রহণ ভরলুমুখ আরক্ষীর ভরলুমুখ থানা 3 জনের বিরুদ্ধে রুজু করা হয়েছে গোচর পরিয়ালক মরণোত্তর পরীক্ষার প্রারম্ভিক প্রতিবেদন প্রদান আরক্ষীর কেরালার ওয়াইনাডত সংঘটিত ভয়ঙ্কর ভূমিস্খলনত এই পর্যন্ত 308 জনের মৃত্যু চতুর্থ দিনা উদ্ধার অভিযান অব্যাহত ভূমিস্খলনের পাছতে নিরুদ্দেগ 200 অধিক লোক এতিয়াও বহু লোক ধ্বংসস্তূপর তলত আবদ্ধ হয়ে থাকার সন্দেহ স্নিফার ডগর সহযোগত চলাই থাকা হয়েছে অভিযান ধারাষার বরষুণে প্লাবন নমাইছে উত্তরাখণ্ডত বরষুণের ফলত উত্তরাখণ্ডত আবদ্ধ হয়ে পড়া 737 জন লোকক উদ্ধার করা হয়েছে এই পর্যন্ত মৃত্যু হয়েছে 11 জনক লোকর হিমাচল প্রদেশত ভয়ঙ্কর ডাওয়ার বিস্ফোরণ চিমলা মান্ডি আর কুল্লু জেলাত হওয়া ডাওয়ার বিস্ফোরণত 2 জন লোকর মৃত্যু অতি কমেও 53 জন লোক সন্ধানহীন ধুবুরীত বিজেপির নামত ধন সংগ্রহ করে গ্রেপ্তার আরক্ষী অরুণোদয়ের ধন সংগ্রহের অভিযোগত গ্রেপ্তার আরক্ষী বেটেলিয়ন ধুবুরী আরক্ষীর জালত আরক্ষী বেটেলিয়ন রাকিবুল ইসলাম আহমেদ ধৃত রাকিবুল ইসলাম গোলকগঞ্জ থানাত কর্মরত নিজকে বিজেপি নেতা বলে পরিচয় দিয়ে ধন সংগ্রহ করেছিল আরক্ষী জওয়ানজনে অরুণোদয়কে ধরে বিভিন্ন আসনির হিতাধিকারীর ধন সংগ্রহের অভিযোগ গুৱাহাটীর মেঘালয় সীমান্তত উত্তেজনা ভূমিত থাকা লোকর ঘরত খাসির দুর্বৃত্তরা তাণ্ডব মেঘালয়ের দুর্বৃত্ত ভাঙিলে বরপথারর বাসিন্দা দুটাকৈ ঘর বৈশিষ্ট্যর বরপথারত মেঘালয় সীমান্তত উত্তেজনা ভূমিত থাকা কেইবাটাও পরিয়ালক ঘর খালি করার ভাবুকি ঘটনাস্থলীত উপস্থিত বৈশিষ্ট্য আরক্ষীর একটা দল ভয় শঙ্কা আতঙ্কর মাজত সময় পার করেছে গুৱাহাটীর সীমান্তবাসী আমিনগাঁওত ভয়াবহ ঘটনা টিউশন শিক্ষয়িত্রীর রূপত ড্রাগ সরবরাহকারী শিক্ষার্থীক নিচাযুক্ত ট্যাবলেট দিয়ার অভিযোগ টিউশন শিক্ষয়িত্রীর বিরুদ্ধে নিচাযুক্ত ট্যাবলেট খাই 7 শিক্ষার্থী অচেতন হওয়ার অভিযোগ 3 গৰাকী অসুস্থ শিক্ষার্থীক জিএমসিএইচত ভর্তি গাখীরের মূল্যবৃদ্ধির মাজতে মহানগরীত গাখীরের নামত বিক্রি হয়েছে বরবি গুৱাহাটীর গরু গাখীরের নামত অসাধু ব্যবসায়ী বিক্রি করেছে ভেজাল পাউডার গাখীর গোপালক সন্থার ব্যানার লগাই গুৱাহাটীত বিক্রি করেছে ভেজাল গাখীর পানীত পাউডার গাখীর মিহলায় থকা অবস্থাতে হাতেলোতে আটক হল অসাধু ব্যবসায়ী ধৃত অসাধু ব্যবসায়ীজনের নাম সন্তোষ কুমার অবশ্যই ঘটনাস্থলীর পলায়ন করে গোপাল ছেত্রী নামের অন্য এজন ভেজাল গাখীর বিক্রেতা হাতেলোতে এজন ব্যবসায়ী আটক করে আরক্ষীক গোটালে রাইজে মুখ্যমন্ত্রীর কঠোর নির্দেশের পাছতো কাছাৰত সরকারি কার্যালয়ত মুকলিকৈ চলিছে ধনের লেনদেন মণ্ডলের পিছত এবার কাননগড় উৎকোচলার ভিডিও ভাইরেল কাটিগড়ার উপপঞ্জীয়কর কার্যালয়ত এজন ব্যক্তির কাননগোয়ে মুকলিকৈ উৎকোচ লওয়ার দৃশ্য বন্দী হয়েছে ক্যামেরাত কিছুদিন পূর্বে একটা কার্যালয়তে শাহাদত হুসেন নামৰ এজন মণ্ডলে মুকলিকৈ লৈছিল ঘোষ এসপ্তাহের ভিতরতে মণ্ডলের পিছত এবার কাননগো মনোজ অধিকারীর বিরুদ্ধে উৎকোচ লওয়ার অভিযোগ মণ্ডলের পিছত কাননগড় উৎকোচ লওয়ার ভিডিও ভাইরেল যোরহাটত দীর্ঘদিন ধরে অব্যাহত সুরর উপদ্রব যোরহাট আরক্ষীর ভূমিকাক লৈ ক্ষুব্ধ হয়েছে যোরহাটর বিধায়ক হিতেন্দ্র নাথ গোস্বামী আরক্ষীর দুর্বলতা সন্দর্ভত শীঘ্রই উচ্চপদস্থ আরক্ষী বিষয়ের সঙ্গে আলোচনা করব বলে মন্তব্য বিধায়কগুলো ডিফুত খাদ্যত বিষক্রিয়া হয়ে কিশোরের মৃত্যু অসুস্থ হয়ে পড়েছে পরিয়ালটোর আন 4 জন লোক মুড়ি আর মিঠৈ খাই অসুস্থ হয়ে পড়েছিল 28 জন লোক ডিফু মেডিকেল কলেজ হাসপাতালত চিকিৎসাধীন অসুস্থ আটাইকেইজন লোক ইপিনে ডিফুর পাওয়ার হাউস বজারের পর ক্রয় করেছিল মুড়ি আর মিঠৈ পরিয়ালটোয়ে ডিফু বজার সমিতিয়ে মুড়ি বিক্রি করা দোকান বন্ধ করে দিয়ার সামগ্রীসমূহ জব্দ করে জয়ন্তমল্ল বরুয়ার সমষ্টির নলবাৰীত উন্নয়নের ফুপুলা স্বরূপ নলবাৰীত পানি যোগান আঁচনির নামত চূড়ান্ত প্রশাসন বিকল বেলসর সংমণ্ডলের অন্তর্গত মাধাপুরের পানি যোগান আঁচনি এটুপি বিশুদ্ধ খোয়া পানির রাইজর হাহাকার
দুবছৰ পূৰ্বে স্থাপন কৰা মাধাপুৰ পানী যোগান আঁচনিৰ পৰা আজিলৈকে ৰাইজে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক ৰাইজে জনোৱাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় বিধায়ক জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ ইটানগৰৰ দৈমুখত ফোন চুৰি চক্ৰৰে জড়িত দুজনক গ্ৰেপ্তাৰ ধৃত বিহাৰৰ ভগলপুৰৰ কেদাৰ শ্বাহ আৰু অমৰ কুমাৰ বাচন বৰ্তনৰ বেপাৰী ৰূপত আহি সোণৰ অলংকাৰ চুৰি কৰাৰ চেষ্টা চলাওঁতেই গ্ৰেপ্তাৰ দুয়োকে ডিগবৈৰ অইল টাৰ্মিনেলত অব্যাহত চোৰাং তেলৰ কোলা বেহা দৈনিক হাজাৰ হাজাৰ লিটাৰ পেট্ৰল ডিজেল চুৰি একাংশ টেংকাৰ চালকৰ বিৰুদ্ধে তেল চুৰিৰ অভিযোগ কেমেৰাত বন্দী টেংকাৰৰ পৰা একাংশ তেল চোৰে বিশেষ কৌশলেৰে তেল উলিওৱাৰ দৃশ্য বঙাইগাঁৱত পৌৰপতি প্ৰহাৰ নলা নিৰ্মাণক কেন্দ্ৰ কৰি ৰাইজৰ সৈতে সংঘাত পৌৰপতি সুবোধ চন্দ্ৰ দাসৰ একাংশ লোকে শাৰীৰিকভাৱে অপদস্থ কৰে পৌৰপতিজনক করিমগঞ্জের লঙ্গাই নৈত মৃতদেহ উদ্ধার পানীত উপঙি থকা অবস্থাত উদ্ধার অনিল নমসূর্য নামৰ লোকজনের মৃতদেহ বিগত তিনিদিন ধরে সন্ধানহীন হয়ে আছিল লোকজন কি পরিস্থিতিত অনিল নমসূর্য নামৰ লোকজনের মৃত্যু হল তাক লৈ সৃষ্টি হয়েছে রহস্যর আরক্ষীয়ে মৃতদেহ উদ্ধার করে আরম্ভ করেছে তদন্ত মৃত অনিল নমসূর্যর ঘর করিমগঞ্জের বেটাইল গাঁৱত ধুবুরীত চারিলেনযুক্ত পথ নির্মাণকারী সংস্থার আজব কাণ্ড বরষুণের মাজতে অব্যাহত রাখিছে পথ পকীকরণ বালাজান পাগলাহাট পথটো নির্মাণৰ সময়ত উপস্থিত নাই কোনো ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ বিষয়া কৰ্মচাৰী স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি বিভাগীয় নিয়ম নীতি উলংঘা কৰি ঝান্তু কনষ্ট্ৰাকশ্যন কোম্পানীয়ে চূড়ান্ত মইমতালিৰে পথটো নিৰ্মাণ কৰিছে খুব কম দিনৰ ভিতৰতে পথটো নষ্ট হৈ যোৱাৰ আশংকা ৰাইজৰ ডিমা হাছাও ৰেলপথত বাৰম্বাৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰ কাটি নিৰ্মাণ কৰা হৈছিল ৰেলপথ বিভাগীয় গাফিলতিৰ বাবে বাৰে বাৰে ক্ষতিগ্ৰস্ত হৈছে ৰেলপথ চোৱা বিভাগে ৰেলযাত্ৰীৰ সুৰক্ষা গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন হৈছে ভূমিস্খলনক লৈ কঠোৰ স্থিতি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰেলযাত্ৰীৰ সুৰক্ষা নিশ্চিত কৰাৰ নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ ৰেল বিভাগক দিছে ন্যায়ালয়ে ইপিনে ন্যায়ালয়ৰ ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি দিছে ৰেল বিভাগে দ্রুত সংবাদ অব্যাহত রাখিম সময় হয়েছে এটা বিরতি এইটো মাইথান স্টিল নহয় ও সর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ Weather report presented by Sunrise. এইটো মাইথান স্টিল নহয়। ও সর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। বাতৰি আগবঢ়াইছে। আগত জহাটা ৰাহি পাইছে। জিলা আয়ুক্তৰ লগত অহাকালি লগ হ'ম। আমি কিবা এটা কৰিবলৈ গৈ আছো যেন এই অঞ্চলৰ ৰাইজে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো আমি সহায় প্ৰয়োজন সাপেক্ষে আমি ল'ম। এতিয়ালৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অৱগত কৰা নাই জলসম্পদ বিভাগৰ মন্ত্ৰী মহোদয় হাজৰিকা ডাঙৰীয়াই সহযোগিতা কৰি আছে মুখ্য সচিব ৰবিকতা ডাঙৰীয়াই সহযোগিতা কৰি আছে জিলা আয়ুক্ত মহোদয়ে সহযোগিতা কৰি আছে কিবা এটা উপায় আমি পাম্পছেট মানে দুদিনমানৰ ভিতৰত দিব পাৰিম যেন এই অঞ্চলৰ ৰাইজে প্ৰায় মানে কিমান হ'ব 40-45 মানে হেজাৰ বিঘাতকৈ বেছি হ'ব চাগে বোধহয় এই অঞ্চলৰ মানুহৰ পানীত ডুব গৈ আছে এই চাৰিখন গাঁও পঞ্চায়ত হয়তো এই অঞ্চলৰ ৰাইজক আমি সকাহ দিব পাৰিম চাওক আমি কাকো দুখাৰ এই মুহূৰ্তত নকৰোঁ কাৰণ জলসিঞ্চন বিভাগৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা দাস ডাঙৰীয়ানী আমাৰ মাজত আহিছে তেখেত নিৰ্বাচনৰ আগে আগে আহিছে অৰ্থাৎ ইলেকশ্যন ট্ৰেঞ্চফাৰ মানে তেওঁ তিনিমাহ চাৰে তিনিমাহমান হৈছে তেওঁ ইয়ালৈ অহা আৰু অৱশ্যে হয় আজি সভাখনত অহাৰ আগত তেওঁ প্ৰস্তুতি চলাই আহিব লাগিছিল তেওঁ আগতীয়াকৈ এদিনৰ আগত হ'লেও বা দুঘণ্টা আগত আহি হ'লেও এই অঞ্চলটোত অকণমান আভাস এটা বুজি ল'ব লাগিছিল পোনপটীয়াভাৱে সভাত যেতিয়া বহি দিলে তেওঁ মানুহৰ কথা শুনিয়ে আনুমানিক ধাৰণা কৰিছে যে মই টীম লৈ আহিব লাগিব তেওঁ বেছিকৈ বহলাই উত্তৰ দিব নোৱাৰিলে তেওঁ এটাই ভুল তেওঁ দুঘণ্টামানৰ আগত আহিব লাগিছিল আৰু এই অৱশ্যে মাননীয় মন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জনাম যে এবছৰ আগত তেখেত যেতিয়া আহিছিলে পীযুষ হাজৰিকা ডাঙৰীয়াই কথা দিছিলে যে আমি এটা ক্ৰমান্বয়ে একেলগে কাম কৰিব নোৱাৰিম সকলোখিনিয়ে ক্ৰমান্বয়ে কাম কৰিম আমি জাজি নদী আমাৰ বাওঁ অংশ অৰ্থাৎ লেফ্ট বেংকত
রাইজে কৈছিল যে ছটামান স্পকৰ এলেকা আছে যত সিঙু সিঙু হৈ আছে ডুবল মঠৰি তাত ভাল মেৰামতি কৰিব লাগে আমাক প্ৰায় 5 কোটি টকা দিছে আৰু কাম আমাৰ ইতিমধ্যে ঠিকাদাৰ আহিছে অভিযন্তা সকলে কুচকাৱাজ আৰম্ভ কৰিছে পানী বাহি থকাৰ বাবে কাম আৰম্ভ কৰিব পৰা নাছিলোঁ আমি আগষ্টৰ 15 আগষ্টৰ পিছতে তাত আমি অৰ্থাৎ অক্টোবৰৰ প্ৰথম ভাগতে আমি কাম আৰম্ভ কৰিম সেই পাঁচটা ছটা এলেকা যাজি আৰু থাকিল কথা আমি এই অঞ্চলত য'ত আমি আজি এই বৃহত্তৰ অঞ্চল জকাইচুক আৰু হিমনগৰী মৌজাৰ ৰাইজৰ চিন্তামণিগড় এই অঞ্চলৰে যি আমি বান পৰিস্থিতিৰ বিষয়ে আলোচনা কৰিছিলোঁ ইয়াত এটা বহুত পুৰণা আজিৰ পৰা প্ৰায় 45 বছৰ পুৰণা এটা মুকলনি গেট এটা আছে এই গেটটো মেৰামতি খুব প্ৰয়োজন হৈ আছে কাৰণ লোহাসমূহ ভাঙি গৈছে গেটৰ পকাসমূহ এৰাই গৈছে জেগাই জেগাই সেই গেটটোৰ বাবে আমাক মন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছিলোঁ অৰ্থাৎ দাবী সমিতিয়ে আহ্বান জনাইছিলে বান নিয়ন্ত্ৰণ দাবী সমিতিয়ে যে এইটো নতুন নকৰিব নোৱাৰিলেও মেৰামতি কৰি দিয়ক যেন আমি অত্যন্ত সকাহ পাব পাৰোঁ মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ জনাম তেখেতে ইতিমধ্যে 1.5 কোটি টকা দিছে আজি আমি চুইচ গেটৰ টেণ্ডাৰ পৰ্যায়ত আছে আৰু খুব কম দিনৰ ভিতৰত সেয়াও আগষ্টৰ আমি 15 তাৰিখৰ পিছতে আমি আৰম্ভ কৰিব পাৰিম সেইকাৰণে সহযোগিতা পাইছোঁ কিন্তু আমিতো আৰু যিমান বিচাৰোঁ মানে মানুহৰ আমাৰ আশা সপোন আমাৰ বহুত থাকে হয়তো একেলগত পোৱা নাই কিন্তু আমি মন্ত্ৰী মহোদয়ৰ পৰা আমি সহযোগিতা পাই আছো আৰু ক্ৰমান্বয়ে কামসমূহ কৰি গৈ আছো বিগত 9 মাহে ৰূপসী বিমান বন্দৰত চলা নাই এখনো বিমান ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল ধনশিৰি নৈৰ বানৰ কবলত গোলাঘাটৰ মৰঙী মৌজাৰ 20খনৰো অধিক গাঁও অৰ্ধ শতাধিক পৰিয়ালৰ মাজত হাহাকাৰ পৰিস্থিতি নিশাটোৰ ভিতৰতে বানে বুৰাই পেলালে কেইবাখনো গাঁও ৰূপসী বিমানবন্দৰৰ নাম কালীচৰণ ব্ৰহ্ম দিয়াৰ বাবে চলোৱা সিদ্ধান্তত অসন্তুষ্টি বদৰুদ্দিন আজমলৰ বিমানবন্দৰটোৰ নাম দেশৰ প্ৰাক্তন ৰাষ্ট্ৰপতি এ পি জে আব্দুল কালামৰ নামত নামাকৰণ কৰা হলে ধুবুৰীৰ জনগণে বেছি সুখী হ'ল হয় বুলি মন্তব্য আজমলৰ ৰূপসী বিমানবন্দৰটো পুনৰ কাৰ্যক্ষম কৰিবলৈ 2009 চনৰ পৰা যুঁজি থকা বুলি মন্তব্য বদৰুদ্দিন আজমলৰ খৰাং বতৰে বিপদত পেলাইছে কৃষকক গোচাইগাঁও আৰু তামাৰহাটৰ ৰাইজক যি সময়ত শালি ধানৰ বাবে খেতিপথাৰত পানী থাকিব লাগে সেই সময়ত পথাৰত পানী নথকাত কৃষকৰ মাজত হাহাকাৰ গুৱাহাটীত বিকল্প পানী যোগান আঁচনি বহু ঠাইত পানী যোগান আঁচনি কাম সম্পূৰ্ণ হোৱাৰ পিছতো ৰাইজে লাভ নকৰিলে বিশুদ্ধ খোৱা পানী ৰাইজৰ অভিযোগৰ পিছতো কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ গোলাঘাটৰ গ'ল্ড চিনেমা হলত উত্তপ্ত পৰিস্থিতি ছুপাৰহিট অসমীয়া ছবি বিদুৰ ভাই চাবলৈ নাপায় একাংশ দৰ্শক আৰু চিনেমা হল কৰ্তৃপক্ষৰ মাজত তীব্ৰ বাক বিতণ্ড আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি নিশা 9 বজাত চিনেমা হলটোত দৰ্শনী আছিল বিদুৰ ভাইৰ কিন্তু 10 বজালৈকে চিনেমা চাবলৈ অহা দৰ্শকে বিদুৰ ভাইৰ দৰ্শনী চাবলৈ নোপোৱাত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল চিনেমা হলটোৰ ভিতৰত ৰহাৰ মহাদেউশালত পথ দুৰ্ঘটনাত পতিত দুখনকৈ ট্ৰাকৰ লগতে এখন কণ্টেইনাৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত এজন আহত লোকজনক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি গুৱাহাটীৰ পৰা নগাঁও দিশে আহি থকা TR01AQ1589 নম্বৰৰ ট্ৰাকখনে মহাদেউশালত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত বাগৰি পৰে ইপিনে পিছে পিছে আহি থকা অন্য এখন ট্ৰাকে ব্ৰেক মৰাত পথৰ কাষৰ গছত খুন্দা মাৰেগৈ তেজপুৰৰ বিন্দুকুৰিস্থিত মা মোবাইল এছেচৰিজ নামৰ মোবাইল ফোনৰ দোকানত চুৰিকাণ্ড দোকানৰ স্বত্বাধিকাৰীয়ে দিয়ে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰি চুৰি হোৱা সামগ্ৰীৰ লগতে চুৰিকাণ্ড সংঘটিত কৰা 15 আৰু 16 বছৰীয়া 2 নাবালকক আটক কৰে তামোলপুৰৰ গুৰেশ্বৰত অবৈধভাৱে শিল বালি কঢ়িওৱা ডাম্পাৰ জব্দ গুৰেশ্বৰৰ কেইবাটাও দল সংগঠনে জব্দ কৰে অবৈধভাৱে শিল বালি কঢ়িওৱা 3খনকৈ ডাম্পাৰ কলঙেৰে সংযোগ বিচ্ছিন্ন হ'ল ব্ৰহ্মপুত্ৰৰ স্তব্ধ হ'ল কলঙলৈ বিগত প্ৰায় 27 দিনে বৈ থকা ব্ৰহ্মপুত্ৰৰ পানী কলঙৰ পানী শুকাই ঠায়ে ঠায়ে বাম হ'ল হাতীমুৰাত কলঙৰ সৈতে ব্ৰহ্মপুত্ৰৰ সংযোগ বিচ্ছিন্ন হোৱাৰ পাছতে একদৰ্য ৰূপ ধাৰণ কৰিছে কলঙে এফালে হাতীমুৰা মথাউৰিত স্লুইচ গেট নিৰ্মাণত বিসংগতি আনফালে কলংমুখৰ পৰা কলিয়াবোৰৰ মিছামুখলৈ 23 কিলোমিটাৰ কলঙৰ খনন নকৰাকৈ মাত্ৰ 2-3 কিলোমিটাৰ খনন কৰিয়ে এৰি দিয়া হৈছিল ব্ৰহ্মপুত্ৰৰ পানী নলবাৰীত ভয়ংকৰ অগ্নিকাণ্ড নলবাৰী ইউনিয়ন বেংকত অগ্নিকাণ্ডৰ সূত্ৰপাত অগ্নিকাণ্ডত ভস্মীভূত বহু সামগ্ৰী শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ হলৌ বান্দৰৰ বাবে বিখ্যাত মৰিয়নীৰ হোলোঙা পাৰ্ক জীৱন অভয়াৰণ্যলৈ আহিছে এক ভাবুকি খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ সন্ধানত জীৱনত চলিব খনন অভয়াৰণ্যখনত 2000 হেক্টৰ ভূমিত তেল গেছৰ সন্ধানত কাম আৰম্ভ কৰিবলৈ যাৱতীয় প্ৰস্তুতি চলাইছে কেইৰিন ইণ্ডিয়া নামৰ কোম্পানীটোৱে
মৰিগাঁও প্ৰহসনত পৰিণত হৈছে জল জীৱন মিছন আঁচনি ঘৰে ঘৰে নল লগাইছে ঠিকেই পিছে পানীৰ বাবে হাহাকাৰ কৰিছে জনতাই এতিয়া বহু আঁচনিৰ কামেই আৰম্ভ নহল মৰিগাঁও জিলাত উত্তৰ গুৱাহাটীত কৃত্ৰিম বানৰ কবলত ৰজাদুৱাৰ দিহিং সত্ৰ লেতেৰা পানীৰ মাজতে সহাৱস্থান কেইবাখনো গাঁৱৰ ৰাইজৰ কাণসাৰ নাই চৰকাৰ প্ৰশাসনৰ ধেমাজিৰ চিচিবৰ গাঁৱত উন্নয়নৰ ফুকুলা স্বৰূপ চিচিবৰ গাঁৱৰ পৰা কেৰেকনি মাজগাঁও সংযোগী পথৰ দুৰৱস্থা 8 বছৰে মেৰামতি নহল পথছোৱা পবিত্ৰ ভাদ মাহলৈ মাজত মাথো কেইটামান দিন যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰে ভাৰতৰ বিভিন্ন প্ৰান্তৰ 50 লাখ ভকতক আদৰিবলৈ ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে লেখাপানীৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যুৰ ঘটনাৰ তদন্ত অব্যাহত আৰক্ষীয়ে আটক কৰিছে ছেইণ্ট পলছ বিদ্যালয়ৰ অধ্যক্ষ বিপুল লাথাক দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰি বিজেপি ত্যাগ কৰিব প্ৰাক্তন বিধায়ক অশোক শৰ্মাই ইতিমধ্যে কালি পদত্যাগ পত্ৰ দাখিল কৰে অশোক শৰ্মাই গেৰুৱা বসন ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ অসন্তুষ্ট প্ৰাক্তন বিজেপি বিধায়কজনে ঝাৰখণ্ডৰ ৰাঁচীৰ এইবাৰ জাতিৰ কথা কৈ পুনৰ ৰাহুল গান্ধীক টাৰ্গেট হিমন্ত বিশ্ব শৰ্মাৰ আগতে ৰাহুল গান্ধীয়ে সাংবাদিকক জাতিৰ বিষয়ে সুধিছিল এতিয়া মানুহে যেতিয়া ৰাহুলক জাতিৰ বিষয়ে সোধে তেতিয়া তেওঁৰ সমস্যা হয় জাতিৰ কথা নুসোধাকৈ লোকপিয়ল কেনেকৈ সম্ভৱ বুলি প্ৰশ্ন হিমন্ত বিশ্ব শৰ্মাৰ অলিম্পিকত ভাৰতীয় ক্ৰীড়াবিদৰ অভিযান অব্যাহত ৰোয়িঙৰ চূড়ান্ত খেলত অৱতীৰ্ণ হ'ব বলৰাজ পানৱাৰ হকীৰ পুল বিৰ এখন খেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে খেলিব এতিয়ালৈকে অপৰাজিত ভাৰতীয় দলে অনুসূচিত জাতি আৰু জনজাতিৰ সংৰক্ষণক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা এছ চি আৰু এছ টিৰ সংৰক্ষণত উপশ্ৰেণীৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক পৰামৰ্শ উচ্চতম ন্যায়ালয়ৰ লখিমপুৰত জল জীৱন আঁচনিৰ পানী টেংকীত সুৰাৰ আড্ডা কোটি কোটি টকা খৰচ কৰাৰ পাছতো সম্পূৰ্ণ নহল জল জীৱন আঁচনিৰ প্ৰকল্প লখিমপুৰ জিলাত বিগত 4 বছৰে জল জীৱন আঁচনিৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে জনস্বাস্থ্য কাৰিকৰী বিভাগে উল্লেখযোগ্য যে বিহপুৰীয়া উপসংমণ্ডলৰ মুঠ 513টা আঁচনিৰ অধিকাংশই আজিও সম্পূৰ্ণ নকৰিলে ঠিকাদাৰে শিৱসাগৰ মেলবিল চাংমাই গাঁৱত প্ৰশাসনত পৰিণত জল জীৱন মিছন আঁচনি 41 লাখ টকাৰ ব্যয়েৰে জল জীৱন মিছন আঁচনিৰ অধীনত নল স্থাপন কৰাৰ এবছৰ হৈ গ'ল কিন্তু আজি পৰ্যন্ত আঁচনিখনৰ পৰা নোলাল এটোপাও পানী নগাঁৱত একেদিনাই 10ডালকৈও অধিক সাপ উদ্ধাৰ কৰিলে এজন যুৱকে দীৰ্ঘদিন ধৰি নগাঁৱৰ বিভিন্ন প্ৰান্তত ওলাই থকা সাপসমূহ উদ্ধাৰ কৰি আহিছে ভাস্কৰ জ্যোতি বৰা নামৰ প্ৰকৃতিপ্ৰেমী যুৱকজনে পৰৱৰ্তী সময়ত সাপকেইডাল নিৰাপদ স্থানত মুকলি কৰি দিয়ে 2019 চনৰ পৰা সৰ্ববন্ধু হিচাপে খ্যাত ভাস্কৰ জ্যোতি বৰাই সাপ উদ্ধাৰ আৰু পুনৰ সংস্থাপনৰ কামত লাগি আহিছে ভাৰত ভূটান সীমান্তৰ 2 নম্বৰ সোণাজুলিত অব্যাহত হাতী মানুহৰ সংঘাত খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা বন্যহস্তীয়ে নিশা ভাঙিলে লেফা গুৱাৰী নামৰ লোক এজনৰ ঘৰ বন্যহস্তীৰ আক্ৰমণত কথম্পি প্ৰাণ ৰক্ষা পৰে লেফা গুৱাৰীৰ পৰিয়ালটোৰ বন্যহস্তীৰ মুক্ত বিচৰণত আতংকিত ৰাইজে কটাবলগীয়া হৈছে বিনিদ্ৰ ৰজনী বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজৰ ক্ৰোভ স্পীড ব্ৰেকাৰে প্ৰাণ কাঢ়িছে বহুজনৰ গুৱাহাটী মহানগৰীত এতিয়া স্পীড ব্ৰেকাৰে সৃষ্টি কৰিছে ত্ৰাসৰ খানাপাৰাৰ পৰা গুৱাহাটী অভিমুখী পথত প্ৰকাণ্ড স্পীড ব্ৰেকাৰৰ ফলত বহুকেইটা দুৰ্ঘটনা সংঘটিত হৈছে কোনো ধৰণৰ সাংকেতিক চিহ্ন নিদিয়াৰ ফলত বহু সময়ত স্পীড ব্ৰেকাৰসমূহ দূৰৈৰ পৰাই দেখিবলৈ পোৱা নাযায় যিয়ে এতিয়া মৰণ ফাণ্ডত পৰিণত কৰিছে স্পীড ব্ৰেকাৰসমূহে জ্বলাকলা খুৱাইছে বাহনৰ চালক আৰু যাত্ৰীসকলক গোলাঘাটত আৰক্ষীৰ গুলীচালনা ড্ৰাগছ ব্যৱসায়ীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী শূন্যলৈ গুলী ফুটাই ড্ৰাগছ ব্যৱসায়ীক গ্ৰেপ্তাৰ গোলামপট্টিত আৰক্ষীৰ গুলীচালনাৰ ঘটনাত ড্ৰাগছ বিক্ৰী কৰিবলৈ অহাৰ সময়তে আৰক্ষীৰ গুলী ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন এটা ড্ৰাগছ ব্যৱসায়ীয়ে মৰিগাঁৱত সংঘটিত হ'ল অপহৰণ কাণ্ড অচিনাক্ত লোকে অপহৰণ কৰে সুমিত নন্দী নামৰ এজন যুৱকক মৰিগাঁও চহৰৰ মাজমজিয়াৰ পৰাই অপহৰণ কৰা হয় যুৱকজনক লখিমপুৰত চাঞ্চল্যকৰ ছাত্ৰ অপহৰণৰ ঘটনা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ চেষ্টাত দুৰ্বৃত্তৰ বিদ্যালয়ৰ গেটৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা ছেইণ্ট মেৰিজ হাইস্কুলৰ গেটত চাঞ্চল্যকৰ ঘটনা মুখত স্প্ৰে মাৰি কণমানি ছাত্ৰক অপহৰণৰ অপচেষ্টা এখন ইকো বাহনত আহিছিল 3 অপহৰণকাৰী মুখত মাস্ক পৰিধান কৰি আহিছিল 3 অপহৰণকাৰী অপহৰণকাৰীৰ হাতত কামুৰি কথম্পি পলায়ন কৰে কণমানি ছাত্ৰজনে সৰ্বসাধাৰণ ৰোগীৰ মূৰত মাধমাৰ সোধাই মহঙা হ'ল চৰকাৰী চিকিৎসা সেৱা গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ পঞ্জীয়ন মাচুল 100% বৃদ্ধি প্ৰায় 107 বিধ স্বাস্থ্য পৰীক্ষাৰ দাম 50ৰ পৰা 75% বৃদ্ধি বিলাসী বাহনত এটিএম চোৰৰ গেং কৌশলেৰে এটিএম কাৰ্ড কাঢ়ি পলায়ন কৰিব খোজা এটা চোৰক ধৰা পেলালে ৰাইজে ধৃত চোৰটো বৰপেটাৰ জেহেৰুল ইছলাম বাক্সাৰ বৰমাত আবকাৰী বিভাগৰ অভিযানত বৃহৎ পৰিমাণৰ অবৈধ সুৰাসহ আটক এজন ব্যৱসায়ী বৰমাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত ৰামু ৰামচিয়াৰী নামৰ লোকজনে চলাই গৈছিল অবৈধ সুৰাৰ বেহা
ভুদরালি নির্মাণ আধাতে এরি পলাল ঠিকাদারী প্রতিষ্ঠান, ফলত যাতায়াতের নামত দুর্ভোগ ভুগিছে রাইজে। ইফালে পথটো বন্ধ করিয়ে দায়িত্ব সামরিছে লোক নির্মাণ বিভাগে। মহানগরীর চিকিৎসকর 2 কোটি টাকা লুট সাইবার অপরাধীর। শেয়ার মার্কেটত ধন বিনিয়োগ করে সর্বস্বান্ত চিকিৎসক, এইবার অপরাধীয় সোশিয়াল মিডিয়াত পাতিছিল প্রবঞ্চনার জাল। টেলিগ্রাম এপর জড়িয়ে পরামর্শ লৈছিল শেয়ার মার্কেটত ধন বিনিয়োগের, ইয়ার পিছতে সাইবার অপরাধীয় লুটিলে চিকিৎসকজনের 2 কোটি টাকা। বিজেপির বিরুদ্ধে সকল বিরোধী ঐক্যবদ্ধ হওয়া সময়ের আহ্বান বলে মন্তব্য লুরিণজ্যোতি গগৈর। কোনো দলে অকলশরে বিজেপিক পরাভূত করবা পরিবেশ সৃষ্টি হওয়া নাই বলে মন্তব্য লুরিণজ্যোতি গগৈর। স্বাস্থ্যখণ্ডর ভালর সরকারে মাচুল বৃদ্ধি করা বলে অদ্ভুত মন্তব্য বিধায়ক দিগন্ত কলিতার। স্বাস্থ্যখণ্ডত মাচুল বৃদ্ধিত আপত্তি করবলিয়া বিশেষ নাই বলে মন্তব্য দিগন্ত কলিতার। রাজ্যের শক্তি বিভাগের অদ্ভুত কাণ্ড, কলিয়াপুরত গৃহস্থ নথকা অবস্থাত স্মার্ট বৈদ্যুতিক মিটার লগালে শক্তি বিভাগের লোকে। বিজেপি সরকারের সিদ্ধান্ত অনুযায়ী স্বাস্থ্যখণ্ডত মাচুল বৃদ্ধি হওয়াক তৃণমূল কংগ্রেস দলের সভাপতি রিপুণ বরার প্রতিক্রিয়া, সরকারখনে সর্বসাধারণ লোকের জীবনের সঙ্গে ধেমালি করা বলে কটাক্ষ। বান পরিস্থিতির খাম কটার পেছতে বিপদ নামি আহিছে কাজিরঙার জীবকুললৈ, খাদ্য সংকটত ভুগিছে কাজিরঙার বন্য জীব জন্তুয়ে। হাজোত হিন্দুত্ববাদী সংগঠনের নাম লৈ দুষ্কৃতিকারীর ভূমি বেদখলের চেষ্টা। হাজোর ক্ষেত্রী হারদিয়াত সরকারি ভূমি দখল করে দুষ্কৃতিকারী নির্মাণ করিলে মন্দির, বাধা প্রদান করবলে যাওয়া স্থানীয় জিতু চৌধুরী নামের এজন লোকক আক্রমণ করারও চেষ্টা চলালে ভূ মাফিয়ার দলে। নমস্কার।